এটা কাৰণত আপোনাৰ জীৱনটোত একো সলনি হোৱা নাই, এই কাৰণটোৰ বাবে আপুনি কৰিব বিচৰা কামবোৰ হোৱা নাই। কিয় একোৱে আপোনাৰ বাবে কাম কৰা নাই? আপুনি হয়তো বহুত কাম কৰিম বুলি ভাবে, কৰিব বিচাৰে, জীৱনটো আৰু ভাল কৰিব বিচাৰে, কিন্তু এতিয়ালৈকে একো হোৱা নাই। 3 বছৰ আগতে জীৱনটো যেনেকুৱা আছিলে আজিও তেনেকুৱাই হৈ আছে। আপুনি হয়তো বহুত কিতাপ পঢ়িছে, বহুত মটিভেশ্যনেল ভিডিঅ' চাইছে, নানা প্লেন বনাইছে নিজৰ জীৱনৰ বাবে, কিন্তু তাৰপিছতো একোৱে কাম কৰা নাই। মাজে মাজে হয়তো আপোনাৰ ভাব হয় এই সকলোবোৰ মিছা, একো নহয়, একো লাভ নাই এইবিলাক কৰি, কিন্তু এইবোৰ মিছা বাবে কাম হোৱা নাই নে আন কিবা কাৰণ আছে? আপোনাৰ জীৱনত যদি একো হোৱা নাই আৰু আপুনি কৰিম বুলি ভবা কামবিলাক কৰিব পৰা নাই, তাৰ কাৰণ কিবা এটা বেলেগহে নেকি? এটা কাৰণত আপোনাৰ জীৱনটোত একো সলনি হোৱা নাই, এই কাৰণটোৰ বাবে আপুনি কৰিব বিচৰা কামবোৰ হোৱা নাই, আপুনি আৰু ভাল কৰিব বিচাৰিও কৰিব পৰা নাই, চাকৰি বা ঘৰত লাইফটো ঠিক কৰিব বিচাৰিলেও একো হোৱা নাই। কি কাৰণ? একো হোৱা নাই কাৰণ আপুনি এটা কাম কৰা নাই। কি কাম? আপুনি একশ্যন লোৱা নাই বা কাম কৰা আৰম্ভ কৰা নাই। আপুনি বাকী সকলো কৰিছে, কিতাপ পঢ়িছে, ভিডিঅ' চাইছে, প্লেন বনাইছে, কিন্তু আচল যিটো কাম সেই কামটো আপুনি কৰা নাই, একশ্যন লোৱা নাই, আৰু সেইকাৰণে একো হোৱাও নাই। আপুনি পুছ আপ কৰাৰ বিষয়ে বহুত পঢ়িছে, বহুত ভিডিঅ' চাইছে, কিন্তু যেতিয়ালৈকে আপুনি নিজে পুছ আপ কৰা আৰম্ভ নকৰে তেতিয়ালৈকে ইয়াৰ লাভবোৰ আপুনি নাপায়। তাৰ পৰা লাভ হোৱাটো বাদেই দিয়ক, আপুনি পুছ আপ নকৰালৈকে কেনেকৈ পুছ আপ কৰে সেয়াও শিকিব নোৱাৰে। কিতাপ পঢ়ি ভিডিঅ' চাই পুছ আপ কৰা শিকিব নোৱাৰি, তাৰ বাবে আপুনি পুছ আপ কৰিব লাগিব। আপুনি যদি ক্ষীণাব বিচাৰিছে, গাৰ পৰা চৰ্বি কমাব বিচাৰিছে, তেন্তে তাৰ বাবে আপুনি জিমলৈ যাব লাগিব বা আন কিছুমান ফিজিকেল এক্সাৰচাইজ কৰিব লাগিব, খোৱা বোৱাৰ নিয়ম অনুসৰি খাব লাগিব। সেয়া নকৰি আপুনি যিমানেই কিতাপ নপঢ়ক, যিমানে ভিডিঅ' নাচাওক কিয়, যিমানে ডায়েট আৰু এক্সাৰচাইজৰ কথা নাজানক কিয়, একো লাভ নাই। যেতিয়ালৈকে কাম কৰা আপুনি আৰম্ভ নকৰে তেতিয়ালৈকে একো ফলাফল আপুনি নাপায়। আপুনি মাত্ৰ এখন কিতাপেই পঢ়ক আৰু সেই কিতাপখনত থকা কথাবোৰ কামত লগাওক, কাম কৰক, একশ্যন লওক, তেতিয়াও কামত আহিব। আপুনি বহুত কথা জানিব নালাগে, দৰকাৰী কথা এটাই জানক, মাত্ৰ তাক লগে লগে নিজৰ কামত লগাওক, তাৰ ওপৰত বেছ কৰি কাম কৰা আৰম্ভ কৰক। এটা বুদ্ধিমতে কাম কৰা আৰম্ভ কৰক আৰু যিদিনাখনৰ পৰা আপুনি নিজে কাম কৰা আৰম্ভ কৰিব সেইদিনাখনৰ পৰা আপুনি সাল সলনি দেখিব, ফলাফল দেখিব, আপুনি হ'ব বিচৰা মানুহজন হোৱাৰ পিনে গতি কৰিবলৈ আপুনি আৰম্ভ কৰিব। আৰু এটা কথা চাওক, আমি সকলোৱে জানো যে ফিজিকেল এক্সাৰচাইজ কৰাটো আমাৰ কাৰণে ভাল, যোগ হওক, জিমলৈ যোৱা হওক, ফ্ৰী হেণ্ড হওক, বডি ৱেট এক্সাৰচাইজ হওক, HIIT হওক, যি কৰে আপুনি এক্সাৰচাইজ আমাৰ কাৰণে ভাল। ফিজিকেল এক্সাৰচাইজ কৰিলে আমাৰ বডি ঠিকে থাকে, মন ঠিকে থাকে, বেমাৰ আজাৰ নহয়, আমি সকলোৱে জানো, কিন্তু কিমানে কৰোঁ? গতিকে আপুনি যিমানেই নাজানক কিয়, তাৰ পৰা আপোনাৰ একো লাভ সেইদিনাখনলৈকে নহয় যিদিনাখনৰ পৰা আপুনি সঁচাকৈ নিজে ফিজিকেল এক্সাৰচাইজ কৰা আৰম্ভ নকৰে। আৰু এইটো নজনা কথা নহয়, এই কথাটো আপুনি জানে। মাত্ৰ এই উদাহৰণটো যদি আপুনি মন কৰে, ইয়াৰ পৰা আপুনি বহুত কথা শিকিব পাৰিব। যেতিয়ালৈকে আপুনি একশ্যন নলয় আপুনি একো ৰিজাল্টো নাপায়। সৰু কাম এটাকে কৰক, একো কথা নাই, কিন্তু আজি সৰু হ'লেও এটা ষ্টেপ লওক, কাম কৰক, একশ্যন লওক, আৰু চাওক ই কেনেদৰে আপোনাক সহায় কৰে। জাষ্ট টেক এন একশ্যন, ইভেন এ স্মল একশ্যন উইল পুশ ইউ টু ষ্টাৰ্ট মুভিং ইন দ্য পাথ ইউ ৱান্ট টু টেক। মাই ৰিকুৱেষ্ট টুডে টু ইউ ইজ টু টেক একশ্যন এণ্ড চি দ্য ৰিজাল্টছ।